স্বাগতম বিৰতিৰ পাছত কালি অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ঠিকে আজিলৈ ভোটপাৰাত বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে মোদীক আদৰিবলৈ ভোটপাৰাত প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে চৰকাৰে পুৱা 10 বজাৰ পৰা প্ৰধানমন্ত্ৰী মোদীৰ জনসভা আৰম্ভ হ'ব মোদীৰ জনসভাক লৈ ঢেকীয়া আজিলৈত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে শ্বহীদ নগৰী ঢেকীয়া আজিলৈত এতিয়া উখল মাখল পৰিৱেশ প্ৰধানমন্ত্ৰীগৰাকীক স্বাগতম জনাবলৈ বিভিন্ন বাৰে ৰহণীয়া কলাকৃষ্টি নৃত্য প্ৰদৰ্শন অন্তিমটো আখৰা চলিছে এতিয়া ঢেকীয়া আজিলৈত জনসভাত প্ৰায় 4 লাখ মানুহে অংশ লোৱাৰ সম্ভাৱনা আছে ইফালে মোদীৰ আগমনৰ পূৰ্বে শনিবাৰে ঢেকীয়াজুলি চহৰখনক বিভিন্ন আলোকসজ্জাৰে পোহৰাই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় প্ৰস্তুতিটো তুংগত আছে ভাল প্ৰস্তুতি চলি আছে আৰু দ্বিতীয় কথা ৰাইজ নিজে আৱেগিক হৈ ওলাই আহিব তেনেকুৱা এটা পৰিৱেশ হৈ গৈছে উৎসৱমুখী এটা পৰিৱেশ গোটেই অঞ্চলটোত ৰাইজে কৈছে যে আমাক যান বাহনৰ ব্যৱস্থা দিয়ক যদি দিব নোৱাৰে আমি খোজকাঢ়ি হ'লেও প্ৰধানমন্ত্ৰীক চাবলৈ যাম এনেকুৱা এটা আৱেগিক পৰিস্থিতি গোটেই অঞ্চলটোত বিৰাজ কৰি আছে যান বাহন আমি যিমান দিব পাৰিছোঁ আমি দিছোঁ তাতকৈ বেছি আমি দিব নোৱাৰোঁ বুলি ৰাইজক ক'লোঁ যেন আপোনালোকে খোজকাঢ়ি আহিব নালাগে ৰাইজ এতিয়া কৈ আছে যে 20 কিলোমিটাৰ 22 কিলোমিটাৰ খোজকাঢ়িও আমি যাম কিন্তু আমি যাম মই কৈছোঁ যে ইমান কষ্ট কৰিব নালাগে কিবা পাৰিলে মই ব্যৱস্থা কৰি আছোঁ আৰু মই ভাবোঁ যে সিদিনা যিটো প্ৰধানমন্ত্ৰীক আদৰিবলৈ জনসমাগম হ'ব শোণিতপুৰ অবিভক্ত শোণিতপুৰ জিলাৰ ইতিহাসত এইটো এটা অবিৰল এটা অধ্যায় হ'ব আৰু মই বহুত সুখী যে স্বাধীনতাৰ পিছত 1942ৰ শ্বহীদক স্মৰণ কৰি কোনো প্ৰধানমন্ত্ৰীয়ে ইয়াত ভৰি দিয়া নাছিল পোনপ্ৰথমবাৰৰ বাবে ভাৰতৰ মহান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শ্বহীদ নগৰী ঢেকীয়াজুলিত আহি শ্বহীদ তৰ্পণ কৰিব শ্ৰদ্ধাঞ্জলি দিব আৰু লগতে ৰাইজ মানে 6000 কোটি টকাৰ উন্নয়নমূলক ব্ৰেকিং নিউজ যোৰহাটৰ বৃহৎ নাৰী দেহ ব্যৱসায় জড়িত নাৰী সংগঠন আৰক্ষীৰ সন্মুখত বিস্ফোৰক স্বীকাৰোক্তি দেহ ব্যৱসায়ৰ অন্যতম অভিযুক্ত নাগালেণ্ডৰ মুকক চাঙৰ পৰা নিশা গ্ৰেপ্তাৰ অভিযুক্ত পল্লৱ জ্যোতি সন্দিকৈ দেহ ব্যৱসায়ত নাৰী সংগঠনৰ সদস্যৰ লগতে আন বহু লোক জড়িত থকাৰ সন্দেহ আৰক্ষীৰ তদন্তৰ পিছত পোহৰলৈ আহিব সকলো তথ্য ইতিমধ্যে চক্ৰটোৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে 3গৰাকী কিশোৰীক পল্লৱ জ্যোতি সন্দিকৈৰ ভাড়াঘৰত দীৰ্ঘদিন ধৰি চলি আহিছিল অনৈতিক কাৰ্যকলাপ স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে চলালে অভিযান ভিডিঅ' প্ৰস্তুত কৰি বহু লোকক ব্লেকমেইল কৰি আহিছিল এই চক্ৰটোৱে আৰু কেমেৰা সন্মুখত স্বীকাৰোক্তি প্ৰদান কৰিছে নাগালেণ্ডৰ পৰা গ্ৰেপ্তাৰ কৰা এইটো হৈছে অন্যতম অভিযুক্ত মুকক চাঙৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পল্লৱ জ্যোতি সন্দিকৈ সন্দিকৈয়ে এই কথা স্বীকাৰ কৰিছে আনহাতে মহিলা সমিতিৰ লগতে আন লোকো জড়িত থকাৰ কথাও স্বীকাৰ কৰিছে যোৰহাটৰ নাৰী দেহ ব্যৱসায়ৰ সৈতে মহিলা সমিতি জড়িত এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাই গৈছোঁ পুৱাৰ ভাগৰ পৰা আমি পোনপটীয়াকৈ আমাৰ সাংবাদিক গৌতমৰ সৈতে সংযুক্ত হৈছোঁ গৌতমে আমাক সবিশেষ জনাইছে পুনৰ কৈছোঁ যে মহিলা সমিতি জড়িত হৈ আছে যোৰহাট নাৰী দেহ চক্ৰৰ সৈতে আৰু আন লোকো জড়িত হৈ আছে বুলি এই অভিযুক্তটোৱে ইতিমধ্যে কেমেৰা সন্মুখত জনাইছে তিনিজনী সৰু মাইনৰ ছোৱালী ৰিকভাৰ হৈছিলে তেওঁলোকৰ পৰা গম পোৱা গৈছিলে তেওঁক মানে সেই তিনিজনী কিশোৰীক মানে ফৰ্চফুলি এইবিলাক মানে প্ৰস্টিটিউশ্যনত হেৰি কৰে একৰ্ডিংলি আমি তেতিয়া খোজপোছ কৰি গম পালোঁ তেতিয়া গম পালোঁ যে এই দুজন লিংক আছিলে এজনৰ নাম আছিলে ৰিম্পী দাস তেওঁৰ নাম ৰিম্পী দাস তেওঁ দেৰগাঁও আৰু পল্লৱ ভেন্দিক আমাৰ তিতাবৰ ল'ৰা তো ইহঁতক আমি ইহঁতক বিচাৰি চাৰ্জ অপাৰেশ্যন কৰিলোঁ কিন্তু ইহঁতে চব মানে হেৰি কিবা কিবিকৈ পলাই গ'ল হেৰি গ'ল ফাইনেলি আজি এটা চ'ৰ্চ ইনফৰ্মেশ্যন মতে হেৰি এটা অপাৰেশ্যন কণ্ডাক্ট কৰা গ'ল নাগালেণ্ডত নাগালেণ্ডৰ এইটো জেগাটো আছিলে আপোনাৰ চংটংগিয়া মকচুন আণ্ডাৰত তো তাতে তেওঁলোক লুকাই আছিলে তো উইথ দ্য হেল্প অফ নাগালেণ্ড পুলিচ আমি তাতে এয়া কৰাইলোঁ তাৰপিছত ৰেড মাৰিলোঁ আৰু ফাইনেলি ৰিম্পী দাস আৰু পল্লৱ ভেন্দিক আমি এপ্ৰিহেণ্ড কৰিব হেৰি কৰিলোঁ হয় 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 একচুৱেলি এতিয়াতো আমি ভালকৈ ইণ্টগ্ৰেশ্যন কৰিব পৰা নাই এনে যি স্পট ইণ্টগ্ৰেশ্যন কৰি তাতে গম পাইছোঁ যে একচুৱেলি ইয়াতে কোনোবা মহিলা সমিতিৰ মানুহ আছে যোনে পইচা ডিমাণ্ড কৰে সিহঁতৰ পৰা এনেকৈ কৰাই হয় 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 কৈছে সিহঁতে আমি এইটো ট্ৰাই কৰিম আৰু কোনোবা কোনোবা মানুহৰ নাম কৈছে এতিয়া ক'ব নোৱাৰোঁ
আৰু বহু লোকৰ নাম কৈছে বুলি ইতিমধ্যে কোৱা হৈছে, যিবোৰ নাম এতিয়া এই মুহূৰ্তত ক'ব নোৱাৰি। অৰ্থাৎ এটা ডাঙৰ চক্ৰ জড়িত হৈ আছে যোৰহাট নাৰী দেৱ ব্যৱসায়ৰ সৈতে, এটা ডাঙৰ চক্ৰ জড়িত হৈ আছে। এগৰাকী সৰু ছোৱালীক উদ্ধাৰ কৰা হৈছিল, তাৰপিছতে বহু কথা পোহৰলৈ আহিছিল। ইতিমধ্যে আমি কৈছোৱে যে অন্যতম অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, নাগালেণ্ডৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে, মুকক্সাঙৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পল্লৱ জ্যোতি সন্দিকৈ নামৰ এই অভিযুক্তক। আনহাতে মহিলা সমিতিৰ কথাও কোৱা হৈছে বুলি ইতিমধ্যে কোৱা হৈছে, আৰু তথ্য প্ৰমাণ সহকাৰে আৰক্ষীয়ে পৰৱৰ্তী সময়ত জনাব।